স্টুডেন্টের সাপোর্ট আছে গতিকে ছাত্র আন্দোলনে এই ফেসিষ্ট এটেকৰ উত্তৰ দিব বুলি একচুৱেলি কালি জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ যি আক্ৰমণ হৈ গ'ল তাৰ প্ৰতিবাদত আমি ছচিয়েল যিসকল সচেতন ৰাইজ ছাত্ৰ ছাত্ৰী শিক্ষক আজি ইয়াত উপস্থিত হ'ল এই সজাগতাই পুনৰবাৰ প্ৰমাণ কৰি দিলে যে বিজেপি চৰকাৰ আমাৰ মাজত উপস্থিত আছে অনিয় কুমাৰ দাস ইনষ্টিটিউট অফ ছ'চিয়েল চায়েন্স এণ্ড ডেভেলপমেণ্টৰ অৰ্থনীতি বিজ্ঞান অৰ্থনীতি বিভাগৰ এছ'চিয়েট প্ৰফেচাৰ জয়দীপ বৰুৱা ছাৰ তেখেতসকল ৰাইজ মই বিশেষ কম বুলি অহা নাই আৰু বিশেষ ক'বলগাও নাই আমি কিয় গোট খাইছোঁ সকলোৱে জানো আৰু আজি আজি এই যিটো অৱস্থা হৈছে সেই অৱস্থাটো যে অৱহেলিত আছিল সেইটো বহুতখিনি মানুহে ইতিমধ্যে গমে পাইছিল তাক ডাক দি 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 তেওঁলোকে যেতিয়া অসহায় অৱস্থা হৈছে তেতিয়াই এনেকুৱা এটা ৰূপ আত্মপৰাত্মক ৰূপ এটা আচলতে সমাজত তেওঁলোকে কৰিব বিচাৰে আমি এটা কথা সচেতন হোৱা উচিত যে ইয়াৰ প্ৰকৃত এতিয়া অকল যে জে এন ইউতে থাকিব তেনেকুৱা বুলি মই তত্ত্ব সংশোধনী আইন লৈ পেলাই যিটো প্ৰতিবাদ হৈছে সেই প্ৰতিবাদ দমনৰ কাৰণেও একেধৰণৰ এটা ধৰণৰ কাৰ্যসূচী হ'লেও বা তেওঁলোকৰ আঁচনি হ'লেও থাকিব গতিকে মই ভাবোঁ যে আমি এই প্ৰতিবাদ কৰাতে সীমাবদ্ধ নাথাকি তাৰ প্ৰতিৰোধ কৰাৰ মই ইতিমধ্যে এটা সৰুকে ফেচবুকত পোষ্ট দিছিলোঁ যে মই এই গোটেই ঘটনাটোৰ গৰিহণা দিছোঁ কিন্তু এই গৰিহণাটো অকল ঘটনাটোতে কেন্দ্ৰীভূত হৈ নাথাকে সেই ঘটনাটো যিটো যিখন ৰাষ্ট্ৰৰ দ্বাৰা পৰিচালিত হৈছে মই এইখিনিকে কৈ মোৰ বক্তব্য সামৰিছোঁ আমাৰ মাজত উপস্থিত আছে ইতিমধ্যে আমাৰ মাজত কটন বিশ্ববিদ্যালয়ৰ প্ৰাক্তন সাধাৰণ সম্পাদকৰ শ্ৰদ্ধাৰ বৰ্কিয়ান কমিউনিষ্ট নেতা হেমন্ত দাস মহলক তেখেতক আহি আমাৰ মাজত ৰখা কৰিবলৈ অনুৰোধ জনাইছোঁ We condemned the heinous attack on students and teachers yesterday in JNU campus. Today we have organized a protest against this because as a student, as a citizen of India, we feel that this can be our campus, this could be our campus, this could have been our neighborhood, this could have been our locality. So as a citizen, as a student, we feel that ছাত্র সমাজের লগতে ইয়াত উপস্থিত হওয়া সচেতন রাইজ অভিনন্দন জানাইছো সুব্রত কৈছে আসলে মই কালি যেতিয়া বিভিন্ন প্রচার মাধ্যম
আমি যদি জেএনইউ পঢ়া নাই তথাপিও জেএনইউ সম্পর্কে আমি যেটা অকণ পলিটিক্যালি কিছু খা খবর রখা মানুষ।